নমস্কার মই অপূর্ব মোৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'টো শিক্ষক দিৱস উপলক্ষে সৰ্বভাৰত যিমানবোৰ ভাৰতবৰ্ষৰ শিক্ষা অনুষ্ঠান আছে সকলো ঠাইত যোনে যেনেকৈ সম্ভৱ হৈছে তেনেকৈ উদযাপন কৰিছে শিক্ষক দিৱস উপলক্ষে যোৱাকালিৰ পৰা আমাৰ ঘৰতো সাংঘাতিক প্ৰিপেৰেশ্যন ৰিয়া মানে তাই মোৰ ছোৱালী আমাৰ ছোৱালী একচুৱেলি তাই ক্লাছ থ্ৰীত পঢ়ে তাই যি যি বস্তু লাগে যেনে আপোনাৰ গিফ্টৰ কাৰণে কলম তাৰপিছতে পেপাৰ কিনিছে কাৰ্ড বনাবৰ কাৰণে ফুল ৰিবন বিভিন্ন আঠা শিক্ষা দুজনী লাগে বিভিন্ন প্ৰেজেণ্টেশ্যন কৰিছে যেতিয়া বিশেষকৈ এল পি স্কুলৰ সেই দিনবোৰ সঁচাকৈ আচলতে খুব স্মৰণীয় দিন সৰু সৰু এটা টিকেট দিছিলে আমি টিকেটটো চাৰ্টৰ পকেটত তেতিয়া ষ্টেপল নাছিলেই এনেকুৱা পিন আছিলে পিন দি পেলাই আমি লগাই লৈছিলোঁ আৰু শিক্ষক দিৱস উপলক্ষে তেতিয়া আমাৰ দিনত এনেকুৱা আৰ্ট পেপাৰ কাটি পেলাই বনোৱা বা কিবা এনেকুৱা ধৰণৰ অত্যাধুনিক ব্যৱস্থাবিলাক নাছিলে আজি যিহেতু যিটো পৰ্যায়ত আজি আছে সেইটো পৰ্যায়ত আচলতে আমি পোৱা নাছিলোঁ মনত পৰিছিলে সেই দিনবোৰৰ কথা স্কুললৈ যাওঁতে পাৰ কৰি অহা দিনবোৰ আজি বিশেষকৈ যোৱাকালিৰ পৰা খুব মনত পৰিছিলে বিশেষকৈ ৰাতিৰ সময়খিনিত মোৰ ভতিজা ছোৱালীজনী আহিছিলে তাই মোৰ ছোৱালীজনী এতিয়া দুজনীয়ে লগ লাগি গোটেই ব্যৱস্থাখিনি কৰিছে আজিৰ কাৰণে আজিৰ দিনটোৰ কাৰণে যি হওক আজি 5 ছেপ্টেম্বৰ আপোনালোক সকলোৱে জানে ডক্টৰ সৰ্বপল্লী ৰাধাকিষণন ছাৰৰ আজি জন্মদিন তেখেতৰ জন্ম দিনটোতেই আচলতে শিক্ষক দিৱস হিচাপে পালন কৰিছিলে 1962 চনৰ যেতিয়া ভাৰতৰ দ্বিতীয়বাৰৰ ৰাষ্ট্ৰপতি হৈছিল তেওঁ তেতিয়া তেওঁৰ লগত একেলগে কাম কৰা কিছুমান লোকে কিছুমান ব্যক্তিয়ে আৰু তেখেতৰ ছাত্ৰ কিছুসংখ্যক ছাত্ৰে ছাৰৰ ওচৰলৈ গ'ল গৈ পেলাই ক'লে যে ছাৰ আজিটো আপোনাৰ জন্মদিন গতিকে আজি আপোনাৰ জন্মদিনটো ছাৰ আমি পালন কৰিব বিচাৰোঁ ছাৰে তেওঁলোকক ক'লে যে তোমালোকে মোৰ জন্মদিনটো পালন কৰিব বিচাৰিছা ঠিক আছে ভাল কথা কিন্তু মোৰ জন্মদিনটোৰ লগতে সকলোৰে হৈ তোমালোকে সকলো শিক্ষকৰ হৈ তোমালোকে আজিৰ দিনটো উদযাপন কৰা তেতিয়া মই বেছি সুখী হ'ম তোমালোকে ভাৰতৰ সকলো শ্ৰেণীৰ শিক্ষকৰ হৈ যিহেতু মই শিক্ষক গতিকে সকলোৰে হৈ তোমালোকে আজিৰ দিনটো উদযাপন কৰা তাৰপিছতে তেওঁলোকে সিদ্ধান্ত কৰিলে যে আজি 5 ছেপ্টেম্বৰ আজিৰ দিনটোতে ছাৰৰ জন্মদিনত আমি শিক্ষক দিৱসটো উদযাপন কৰোঁ আৰু তেতিয়াৰ পৰাই 1962 চনৰ পৰা 2019ৰ 5 ছেপ্টেম্বৰলৈকে একাদিকৰ্মে আমি শিক্ষক দিৱস পালন কৰি আহিছোঁ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ প্ৰতি মোৰ এটা বিশেষ অনুৰোধ শিক্ষাগুৰু যিয়ে নহওক যেনেকুৱাই নহওক তোমালোক সকলোৱে সকলো শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীয়ে শিক্ষাগুৰুক সন্মান কৰাটো খুবেই প্ৰয়োজন কাৰণ তেওঁলোকৰ অবিহনে তোমালোকে জীৱনত একো কৰিব নোৱাৰা তেওঁলোকে শিকোৱা কথাবোৰ তেওঁলোকে বুজোৱা বিষয়বোৰ তেওঁলোকে তোমালোকক যিধৰণে জ্ঞান দিছে তোমালোকক যিধৰণে পঢ়াইছে প্ৰতিপালনটো মা দেউতাই কৰিব কিন্তু শিক্ষা তোমালোকে ক'ৰ পৰা পাবা শিক্ষা তোমালোকে তেওঁলোকৰ পৰাই পাবা সেই মহান ব্যক্তিসকলৰ পৰাই পাবা আৰু সেই কথাষাৰ সৰ্বপল্লী ৰাধাকিষণন ছাৰে সেইখিনি সময়ত তেওঁৰ ওচৰলৈ যোৱা ছাত্ৰ ছাত্ৰী আৰু তেওঁলোকক সেই কথাষাৰকেই বুজাই থৈ গ'ল যে তোমালোকে মোৰ জন্মদিনটো পালন কৰাতকৈ যদি শিক্ষাগুৰুসকলৰ জন্মদিন হিচাপে পালন কৰা তেতিয়া মই বেছি আনন্দিত হ'ম মই বেছি উৎফুল্লিত হ'ম মই বেছি সুখী হ'ম আৰু তেওঁ বুজি পাইছিলে যে শিক্ষাই আমাক এটা স্তৰৰ পৰা আন এটা স্তৰলৈ লৈ যাব পাৰে শিক্ষাৰ অবিহনে আমি জীৱনত একো কৰিব নোৱাৰোঁ আজিৰ শিশু কালিলৈ দেশৰ নাগৰিক আৰু দেশৰ ভৱিষ্যত গতিকে তোমালোকৰ জীৱনত তেওঁলোকৰ এটা অবিচ্ছেদ্য অংগ হিচাপে তোমালোকে সদায় পাই আহিছা মই জাষ্ট এইখিনি কথাই কৈছোঁ শিক্ষকসকলৰ প্ৰতি তোমালোকৰ সদায় আচৰণ ব্যৱহাৰ শিষ্টাচাৰ যিবোৰ আচলতে
ঘৰত মা দেউতাই শিকাইছে যি শিক্ষা যিখিনি আচলতে আদৰ্শ হিচাপে লৈ তোমালোকে জীৱনত আগুৱাই যোৱা আৰু সৰ্বপল্লী ৰাধাকৃষ্ণ ছাৰৰ আদৰ্শৰে অনুপ্ৰাণিত হৈ তোমালোকে জীৱন নিৰ্বাহ কৰা আমি তোমালোকক লৈ যাতে গৌৰৱ কৰিব পাৰোঁ শিক্ষকসকলক তোমালোকে সন্মান কৰা মই এই ভিডিঅ'টোৰ মাধ্যমেৰে মই এইখিনি কথাই তোমালোকক আচলতে আহ্বান জনাইছোঁ আৰু আশা কৰিছোঁ তোমালোকে কথাবোৰ খুব হৃদয়ংগম কৰি ল'বা এটা সময়ত আছিলে আমাক ছাৰসকলে মাৰিছিল পিটিছিল বেদ দিয়া বুলি কৈ আচলতে গতিকে এতিয়া সেইটো পৰ্যায় নাই গতিকে আপোনালোকেও খুব সুন্দৰভাৱে তেওঁলোকক পাঠদান কৰিব শিক্ষা দিব আপোনালোকৰ যিখিনি জ্ঞানৰ ভাণ্ডাৰ আপোনালোক ইমান এটা সৰ্বোচ্চ আসনত আছে সমাজৰ গতিকে আপোনালোকেও ধুনীয়াকৈ তেওঁলোকক কথাবোৰ বুজাব তুলনা পোহৰাই ল'ব ছাত্ৰ ছাত্ৰী আৰু শিক্ষাগুৰুসকলৰ মাজত থকা সম্বন্ধটো যাতে বিঘ্নিত নহয় সমাজত যাতে কোনেও যাতে আঙুলি ধুৱাই কথা ক'ব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখিব আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে কিছু কথা শিকিছে কিছু কথা জানিব পাৰিছে যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক কৰিব আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব অপূৰ্ব ফুড এণ্ড ট্ৰেভেলছ বুলি আছে আমাৰ চেনেলটোৰ নাম আমি সকলো বিষয়তে কথা ক'বলৈ নাযাওঁ কিন্তু যিবোৰ বিষয়ে আচলতে সমাজত কিছু অনুপ্ৰেৰণা দিব পাৰে সমাজৰ প্ৰতি কিছু বাৰ্তা কঢ়িয়াই লৈ আহিব পাৰে তেনেবোৰ বিষয়তে আমি ভিডিঅ' বনাম ফুড এণ্ড ট্ৰেভেলছটো আমাৰ আছেই সেইটো এটা সুকীয়া সেইটোৰ বিষয়ত আমি আপোনালোকক এই ভিডিঅ'টো নকওঁ ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু অনুগ্ৰহ কৰি ভিডিঅ'টো চাব সকলোকে শুভকামনা জনাই আজিৰ এই টিচাৰ্ছ ডে শিক্ষক দিৱসটোৰ প্ৰাতঃ মুহূৰ্তত মই আপোনালোকক নমস্কাৰ জনাইছোঁ